পুনৰবাৰ আপোনালোকক মোৰ ড্ৰয়িং চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত মই এখন সূৰ্যাস্তৰ প্ৰতিচ্ছবিত মই অইল পেষ্টেলৰ সহায়ত ড্ৰ কৰিম আৰু আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে উপভোগ কৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় লাইক কৰিব, কমেণ্ট কৰিব আৰু বন্ধু-বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থব যাতে এনেকুৱা ধৰণৰ ড্ৰয়িং ৰিলেটেড ভিডিঅ' মই যিবোৰ এৰো আপোনালোকে তাৰ আপডেটসমূহ অতি সহজে পায়। বন্ধু-বান্ধৱীসকল আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ।